সাহিত্য বাৰ্তালৈ স্বাগতম জনাই আৰম্ভ কৰিছোঁ আজিৰ শ্ৰেণী। আজিৰ শ্ৰেণীৰ বিষয় হৈছে সংস্কৃত নাটকৰ বৈশিষ্ট্য। আজিৰ বিষয় সংস্কৃত নাটকৰ বৈশিষ্ট্য। সংস্কৃত নাটকৰ প্ৰধান বৈশিষ্ট্য হ'ল নিৰ্মাণ কৌশল, চৰিত্ৰ সৃষ্টি আৰু ৰস। প্ৰত্যেক সংস্কৃত নাট স্তুতিবাক্যৰে আৰম্ভ হয়। ইয়াক কোৱা হয় নান্দী। ভগৱানৰ আশীৰ্বাদ কামনা কৰি নাটৰ কৃতকাৰ্যতা লাভ কৰাৰ কাৰণে নান্দী শ্লোক গোৱা হয়। সূত্ৰধাৰাৰ দ্বাৰা নান্দীৰ তাৎপৰ্য ব্যক্ত হয় আৰু বিষয়বস্তুৰ অৱতাৰণা নান্দীৰ জৰিয়তে পাঠকসকলৰ আগত দাঙি ধৰে। প্ৰৱেশক আৰু বিশ্বম্ভক সংস্কৃত নাটকৰ এটি প্ৰধান অংগ বুলি ক'ব পাৰি। প্ৰৱেশক এটি শ্ৰুতি দৃশ্য, যিটো দুটা অংকৰ মাজত দেখা যায়। ই অতীতৰ মূল কথা উল্লেখ কৰে আৰু অপ্ৰধান চৰিত্ৰৰ কথোপকথনৰ মাজেৰে ভৱিষ্যত ঘটনাৰ ইংগিত দিয়ে। সংস্কৃত নাটকত আৰু তিনি প্ৰকাৰ নাটকীয় কৌশল আছে। সেইকেইটা হ'ল অংকাৱতাৰ, অংকাক্ষ আৰু চুলিক। অংকাৱতাৰ এটা অংকৰ শেষত থকা দৃশ্য, যিটো অংকই কাৰ্য শেষ নোহোৱাকৈ পিছৰ অংকলৈ থাকি যায়। অংকাক্ষ শেষৰ দৃশ্য, যিটোত কোনো চৰিত্ৰই পিছৰ অংকৰ বিষয় নিৰ্দেশ দিয়ে। চুলিক হ'ল আৰ কাপোৰৰ পিছৰ পৰা অহা ধ্বনিৰ দ্বাৰা কোৱা কোনো ঘটনা বিশেষৰ বিৱৰণ। ভৰত বাক্য সংস্কৃত নাটকৰ এটি প্ৰাৰ্থনা। সকলো ভাৱৰীয়াৰ দ্বাৰা উক্ত প্ৰাৰ্থনা নাটকৰ শেষত কৰা হয়। সংস্কৃত নাটকত নায়কৰ পৰাজয়, মৃত্যু আদি দেখুওৱা নহয়। নাটকৰ এটা বিশেষ বৈশিষ্ট্য হ'ল বিদূষকৰ কাৰ্যকলাপ। বিদূষকজন নায়কৰ অন্তৰংগ বন্ধু হয়। তেওঁ জাতিত ব্ৰাহ্মণ হয়, লোভী আৰু খোৱা খাদ্যৰ উল্লেখ পালে আনন্দ লাভ কৰা ব্যক্তি হয়। সংস্কৃত নাটত মাজে মাজে বৃত্তগন্ধ কাব্যগন্ধী স্তৱসমূহ পোৱা যায়। এই বৃত্তগন্ধ স্তৱকবোৰ চৰিত্ৰ বিশেষৰ উক্তিৰ অন্তৰ্ভুক্ত আৰু কবিত্ব ব্যঞ্জক। সংস্কৃত নাটত পঞ্চসন্ধিও বিদ্যমান। সংস্কৃত নাট আৰম্ভ হোৱাৰ আগতে ভাৱৰীয়াসকলে ৰংগ বা অভিনয়ৰ অৰ্থে যি অনুষ্ঠান কৰে সেয়ে হৈছে পূৰ্বৰংগ। পূৰ্বৰংগ কেইবাটাও স্তৰ দেখিবলৈ পোৱা যায়। প্ৰত্যাহাৰ, অৱতৰণ, আৰম্ভ, আশ্ৰৱনা, সংশোধন, আশাৰিকতা, স্তুতিগীত, সূত্ৰাধাৰৰ চাৰি নৃত্য আৰু পূজাসহ জৰ্জৰ স্থাপন। ভৰতৰ নাট্যশাস্ত্ৰত যদিও বিভিন্ন মৰ্যাদাসম্পন্ন চৰিত্ৰৰ পদবিক্ষেপৰ বিভিন্নতাৰ নিৰ্দেশ কৰিছে, তথাপিও সংস্কৃত নাট্যাভিনয়ত চৰিত্ৰই নৃত্যৰত অৱস্থাত প্ৰৱেশ কৰাৰ নিৰ্দেশ নাই। নাট্যশাস্ত্ৰমতে অভিনয় চতুষ্পদযুক্ত আংগিক, এইটো হৈছে ভাৱ প্ৰকাশক, প্ৰতীকাত্মক মুদ্ৰা, বাস্তৱানুকৃতি সূচক অংগ বিশেষণ বিক্ষেপ। তাৰপিছতে হৈছে বাচিক। বাচিক মানে হৈছে সংলাপ। তাৰপৰা সাত্বিক। সাত্বিক হৈছে ভাৱানুভূতি প্ৰকাশৰ অশ্ৰু, হাস্য আদি। আৰু আহাৰ্য। আহাৰ্য হৈছে সাজসজ্জা। অভিনয় কৰি চাক্ষুষভাৱে দেখুৱাব নোৱাৰা কথা বা কাৰ্যসমূহ সংস্কৃত নাটত বৰ্ণনাৰ যোগেদি দৰ্শকক অনুমান বা কল্পনা কৰিবলৈ দিয়া হয়।